ডাক্তৰ নহয় কিন্তু মোৰ ডাক্তৰ শৰ্মা বুলি লিখিছে। বহুতে ডাক্তৰ শৰ্মা বুলি কয়, কি হয় এই ধৰ্মন্ত্ৰী প্লেটফৰ্মৰ কাৰণে সেই শব্দটো মোক বিচাৰিছে। গতিকে নমস্কাৰ দি কওঁ, মহনে ডাক্তৰ নহয়, মহনে ডাক্তৰ নহয়, মই হেল্থ এডভাইজাৰ। গতিকে হেল্থৰ ওপৰত আপোনাৰ পৰামৰ্শদাতা হিচাপে মই কাম কৰি আছো। হা, যিহেতুকে মই বহুতখিনি ৰোগী ভাল কৰিছো, য'ত নেকি চেন্নাইৰ গৃহ